चलिए शुरू करते हैं बिना आरम्भ करूँ बातें ये कथा मेन कथा जियोग्राफी फील्ड ट्रिप तो आम आज भल लगी आज बहुत आनंदित लगी आज एक माह अपेक्षार फल आज दिन तो पासे आम बहुत भल लगे पिकनिक तो देखा दिए বহুত কাম আছে আমাৰ আজি কামখিনি কৰিব লাগিব মানুহৰ ঘৰ ঘৰ যাব লাগিব মানুহ কিমানখিনি ইয়াত বেছি ভেজিটেৰিয়ান মানে শাক পাচলি যি শাক পাচলি ইয়াৰ পৰা যায় আমাৰ গুৱাহাটী চহৰত বা বিভিন্ন ঠাইততো ইয়াৰ পৰা বেছিভাগ যায় তো ইয়াৰ পৰা বেছিভাগ যিমানখিনি শাক পাচলি যায় তো আমি ইয়াৰ পৰা ডাটাও ল'ব লাগিব যে কিমান পাচলি উৎপাদন কেনেকৈ কৰে সেইখিনি গোটেইখিনি টকা তেওঁলোকে কিমান টকা ইনভেষ্ট কৰে কিমান টকা লাভৱান হয় সেইখিনি গোটেইখিনি ডাটা ওলাই আৰু এই গাঁওখনত কিমানখিনি মানুহ শিক্ষিত আছে অশিক্ষিত আছে সেইবোৰ গোটেইখিনি লয় আমাৰ দায়িত্ব আমাৰ এই জিঅ'গ্ৰাফি ফিল্ডৰ ওপৰত মেইন উদ্দেশ্য আৰু আমি এইবোৰ কৰি পুনৰ আমি ডাটা বনাব লাগিব আৰু ইয়াৰ ভিউখিনি বহুত বহুত ধুনীয়া তাৰ কাৰণে আমি অৱশেষত শেষত অকণমান এনজয় কৰিব লাগিব যাৰ কাৰণে ব্ৰহ্মপুত্ৰ নদীটো আছে নমামী ব্ৰহ্মপুত্ৰ বুলি কোৱা সকলে বহুত ভাল লাগি আছে ফিলিংটো সকলোৱে বেটাৰ বাকী সকলে কি কয় শুনি লওক ঠিক আছে সস্মিছ ইমান কিবা কেনে লাগিছে মই কৈ দিওঁ বহুত ধুনীয়া লাগিছে কি কম ৱাণ্ডাৰফুল ভেৰি ৱাণ্ডাৰফুল এতিয়া আমি ভাওনা যাম ঘৰে ঘৰে ঘূৰিম সার্ভে করিম তো এটা গ্রুপে পাঁচ গুলোকে সোমাব লাগিব তো আমি যাকে সার্ভে করিম আর এতে লাঞ্চ হবো আর এতে আইব লাগিব আর এতে আইব লাগিব জায়গাটো প্লেসটো ইমান ধুনীয়া এবার দেখাই দিও ক্যামেরাম্যান চাই লো রাতে জানো মেনু প্যার কর লে দুনিয়া দে সারে রুল ব্রেক কর লে ও সাডে নাল পুরে তেরে শক কর লে আ যো লিপ ব্লগ এক মিনিট এটা আমার টিমর বক্তৃতা দেখে কব ঘরের মানুষ ঘর যায় কি কি কব ঘর প্রথম সময়তে কি কব আমার সারে মাতিব এটা আমি যাও heard you good with them soft lips yeah you know word of mouth the square root of 69 is a sum right cuz I've been trying to work it out good weed white wine